তো নমস্কার বন্ধু বান্ধৱ, স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল জবাব কৰিছিলে। চ' আজি লৈছে তোমাৰ ভাল খবৰটোৱে যে যিসকল ষ্টেট লেভেলৰ পুলিচৰ ৰিক্ৰুইটমেণ্ট এপ্লাই কৰিছিলে তো তেওঁলোকৰ ভাল খবৰ আছে যিসকল। চ' নমস্কাৰ বন্ধু বান্ধৱ, স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল জবাব কৰিছিলে। চ' আজি লৈছে তোমাৰ ভাল খবৰটো যে ষ্টেট লেভেলৰ পুলিচ ৰিক্ৰুইটমেণ্ট বৰ্ডৰ যিসকল ব্যক্তি এপ্লাই কৰিছিলে, চ' কি কি পষ্টৰ এপ্লাই কৰিছিলে, প্লাছ তেওঁলোকৰ এক্সাম ডেট ডিক্লেয়াৰ দিছে, এণ্ড প্লাছ আপোনালোকৰ এডমিট কাৰ্ড কেনেকৈ ডাউনলোড কৰিব মই ক'ম, এইটো চাই থাকক। চ' আপোনাৰ পোষ্টকেইটা আছিলে কমিউনিকেশ্যন মেছেঞ্জাৰ, কাৰ্পেণ্টাৰ, চ' চাব অফিচাৰ, ফায়াৰমেন, চ' ফায়াৰ ইমাৰ্জেঞ্চি ছাৰ্ভিচ আছামৰ এনেকৈ ৰিক্ৰুইটমেণ্ট ওলাইছিলে, যেনে কনষ্টেবল। চ' ফাৰ্ষ্ট এক্সামটো আছে গোলাঘাটৰ 25 তাৰিখে ষ্টাৰ্ট হ'ব ডিষ্ট্ৰিক্টৰ, দেন আপোনাৰ মাজুলীৰ 2 তাৰিখে আছে। চ' এনেকৈ দি থোৱা আছে ডিষ্ট্ৰিক্ট ৱাইজত কেতিয়া কেতিয়া এক্সামবোৰ আছে। চ' আপোনাৰ ডিচেম্বৰলৈকে এক্সামটো হ'ব, দেন আপোনাৰ এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰে 12 তাৰিখে, মানে আজি ডাউনলোড কৰিব পাৰিব। তো মই আপোনালোকৰ লিংকটো দি দিম, আৰু ইয়াৰ যদি প্লাছ ইয়াত আপোনালোকৰ অফিচিয়েল ৱেবছাইটো দি থোৱা আছে www.slprbassam.in চাব পাৰিব। এণ্ড প্লাছ আপোনালোকৰ এডমিট কাৰ্ড যদি ডাউনলোড কৰোঁতে কিবা প্ৰব্লেম পায়, চ' আপোনালোকৰ হেল্পলাইন আছে 8268762317 ফোন কৰি ল'ব পাৰিব। আৰু প্লাছ আপোনালোকে মেইলো কৰিব পাৰিব, হেল্প ডেস্ক এডমিট কাৰ্ড @gmail.com মেইল কৰিব পাৰিব। এণ্ড প্লাছ যদি কিবা থাকে মোক কমেণ্ট কৰিব, আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব, এণ্ড শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।